হেল্ল' গাইছ, আজিৰ কুৱেশ্যনকেইটা বিশ্বৰ ৰাজনীতি অৰ্থাৎ ৱৰ্ল্ডৰ পলিটিক্সৰ ওপৰত হয়। প্ৰথম কুৱেশ্যনটো হ'ল, প্ৰথম বিশ্বযুদ্ধ সংঘটিত হৈছিল দেশ চনত? অপশ্যন এ দিছে 1914 চনত, বি দিছে 1919 চনত, চি দিছে 1939 চনত, আৰু ডি দিছে 1945 চনত। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, 1914 চনত। আৰু প্ৰথম বিশ্বযুদ্ধ সংঘটিত হৈছিল 1914 চনত, আৰু 1919 চনলৈকে বিশ্বযুদ্ধখন চলি আছিল। নেক্সট কুৱেশ্যন, দ্বিতীয় বিশ্বযুদ্ধ কেতিয়া আৰম্ভ হৈছিল? অপশ্যন এ দিছে 1938 চনৰ 10 ছেপ্টেম্বৰ তাৰিখে, বি দিছে অপশ্যন বি দিছে 1939 চনৰ 1 ছেপ্টেম্বৰ তাৰিখে, আৰু চি দিছে 1940 চনৰ 1 ছেপ্টেম্বৰ তাৰিখে, আৰু ডি দিছে 1942 চনৰ 15 ছেপ্টেম্বৰ তাৰিখে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, 1939 চনৰ 1 ছেপ্টেম্বৰ তাৰিখে। আৰু ইয়াৰ যিখন যুদ্ধখন সামৰণি হৈছিলে, 1945 চনলৈকে যুদ্ধখন চলি আছিলে। নেক্সট কুৱেশ্যন, সন্মিলিত চৰকাৰ দেশ নামেৰে জনা যায়, সন্মিলিত চৰকাৰক কি নামেৰে জনা যায় সুধিছে। অপশ্যন এ দিছে গণতান্ত্ৰিক চৰকাৰ, বি ৰাজ্যিক চৰকাৰ, চি মৰ্চা চৰকাৰ, ডি দিছে কেন্দ্ৰীয় চৰকাৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি, মৰ্চা চৰকাৰ। মানে কেইখন চৰকাৰ মানে সংখ্যাগৰিষ্ঠতা লাভ কৰিলে এখন চৰকাৰ গঠন হয়, কিন্তু যদি সংখ্যাগৰিষ্ঠতা লাভ নকৰে তেতিয়া মানে সন্মিলিত, মানে বহুতকেইটা দল মিলিত হৈ যেতিয়া চৰকাৰ গঠন কৰে তাকে সন্মিলিত চৰকাৰ বুলি কয়, আৰু তাকে মৰ্চা চৰকাৰ বুলি কয়। নেক্সট কুৱেশ্যন, ৰাজনীতি বিজ্ঞানৰ পিতৃ বুলি কাক কোৱা হয়? আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। অপশ্যন এ দিছে চক্ৰেটিছ, বি দিছে প্লেটো, চি দিছে এৰিষ্টটল, আৰু ডি দিছে উডু উইলছন। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি, এৰিষ্টটল। নেক্সট কুৱেশ্যন, পলিটিক্স গ্ৰন্থখন কোনে ৰচনা কৰিছিল? আৰু ইয়াৰ অপশ্যন 4 দিয়া আছে, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি, এৰিষ্টটল। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰসংঘৰ চনদ বলবৎ হয়, ৰাষ্ট্ৰসংঘৰ যিখন চনদখন কেতিয়া বলবৎ হয় সুধিছে। অপশ্যন 4 দিয়া আছে, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি, 1945 চনৰ 24 অক্টোবৰ তাৰিখে। আৰু তোমালোকক মই প্ৰথমতে কওঁ, তোমালোকে যিখিনি অপশ্যনখিনি নিজে ট্ৰাই কৰিব লাগে, ভিডিঅ'টো চাই থাকোঁতেই কোনটো হয় মনতে ভাবিবা, নহ'লে বহী এখনত লিখি যাবা, তেতিয়া মনত ৰাখিবলৈ ইজি হয়। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰসংঘ দিৱস পালন কৰা হয়, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ৰাষ্ট্ৰসংঘ দিৱস কেতিয়া পালন কৰা হয় সুধিছে। অপশ্যন এ দিছে 23 অক্টোবৰ, বি দিছে 23 জুলাই, চি দিছে 24 অক্টোবৰ, আৰু ডি দিছে 24 এপ্ৰিল। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি, 24 অক্টোবৰ। মই আগৰ কুৱেশ্যনটোত কৈছে ৰাষ্ট্ৰসংঘৰ চনত বলবৎ হৈছিল 1945 চনৰ 24 অক্টোবৰ তাৰিখে, চ' সেই 24 অক্টোবৰ দিনটোকে ৰাষ্ট্ৰসংঘৰ দিৱস হিচাপে পালন কৰা হয়। নেক্সট কুৱেশ্যন, নিৰাপত্তা পৰিষদৰ মুঠ সদস্য সংখ্যা হৈছে, মানে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ মুঠ সদস্য সংখ্যা কিমান হয় সুধিছে। অপশ্যন এ দিছে 10 জন, বি 15 জন, চি দিছে 20 জন, আৰু ডি দিছে 25 জন। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, 15 জন। আৰু ইয়াৰ স্থায়ী সদস্য হৈছে, ৰাষ্ট্ৰসংঘৰ মানে স্থায়ী সদস্য 5 জন, আৰু অস্থায়ী সদস্য 10 জন। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰসংঘৰ সচিবালয়ৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। অপশ্যন এ দিছে নিউয়ৰ্কত, বি দিছে জেনেভাত, চি দিছে লণ্ডনত, আৰু ডি দিছে পেৰিছত। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, নিউয়ৰ্কত, মানে আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিউয়ৰ্কত অৱস্থিত। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰসংঘৰ প্ৰধান অংগ কেইটা? আৰু এইকেইটা, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ৰাষ্ট্ৰসংঘৰ প্ৰধান অংগ কেইটা? অপশ্যন এ দিছে 5, বি দিছে 6, চি দিছে 9, আৰু ডি দিছে 10। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, 6, মানে ৰাষ্ট্ৰসংঘৰ সেইকেইটা অংগ 6 আছে, এইটো যেনেকৈ নিৰাপত্তা পৰিষদ, তেনেদৰে গোটেই মানে স্বাস্থ্য বিভাগৰ পৰা সকলো এই ৰাষ্ট্ৰসংঘৰ এইটো অংগ বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰসংঘৰ চনদত 13টা অনুচ্ছেদ আছে, ৰাষ্ট্ৰসংঘৰ চনদত কিমানটা অনুচ্ছেদ আছে সুধিছে। অপশ্যন এ দিছে 113টা, বি 112টা, চি দিছে 110টা, আৰু ডি দিছে 111টা। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি, 111টা। নেক্সট কুৱেশ্যন, নিৰাপত্তা পৰিষদৰ ভেটো ক্ষমতা ৰূপায়ণ কৰিব পাৰে, মানে নিৰাপত্তা পৰিষদৰ ভেদ ক্ষমতা কোনে নিৰূপণ কৰিব পাৰে সুধিছে। অপশ্যন এ দিছে সাধাৰণ পৰিষদ, বি অস্থায়ী সদস্য, চি স্থায়ী সদস্য, আৰু ডি দিছে যিকোনো সদস্য। আৰু শুদ্ধ উত্তৰটো হৈছে চি, স্থায়ী সদস্য। মানে নিৰাপত্তা পৰিষদৰ ভেদ, মানে ৰাষ্ট্ৰসংঘৰ এটা নিয়ম হয় যিটো স্থায়ী সদস্যসকলেহে কৰিব পাৰে, যিকেইখন স্থায়ী ৰাষ্ট্ৰ আছে, যেনে ধৰি লওক স্থায়ী ৰাষ্ট্ৰকেইখন হৈছে আমেৰিকা, ইংলেণ্ড আছে, চাইনা আছে, আৰু ৰাছিয়া আছে, আৰু ফ্ৰান্স আছে, এইকেইখন স্থায়ী সদস্য হয়, তো তেওঁলোকে ভেদ ক্ষমতা ৰূপায়ণ তেওঁলোকৰ হাততে আছে। কুৱেশ্যন, ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰ কেইখন? আৰু এইটো নিশ্চয় গম পাইছে, 5-4 অপশ্যন দিয়া আছে, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, 5খন। মই কৈয়ে দিলোঁ 5খন ৰাষ্ট্ৰ কি কি আছিলে, আমেৰিকা, চাইনা, ফ্ৰান্স, ৰাছিয়া আৰু ইংলেণ্ড, এই 5খন হৈছে মানে ৰাষ্ট্ৰসংঘৰ স্থায়ী সদস্য ৰাষ্ট্ৰ। নেক্সট কুৱেশ্যন, নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্যৰ সংখ্যা, আৰু মই এইটো আগত কৈছিলোঁৱেই, যিটো নিৰাপত্তা পৰিষদৰ সদস্য কিমানজন সুধোঁতে মই কৈছিলোঁ অস্থায়ী সদস্য, চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, 10 জন। নেক্সট কুৱেশ্যন,
ৰাষ্ট্ৰসংঘৰ বৃহত্তম অংগটো কি? ৰাষ্ট্ৰসংঘৰ বৃহত্তম অংগটো কি হৈছে? অপশ্যন এ দিছে নিৰাপত্তা পৰিষদ, বি দিছে সাধাৰণ সভা, চি দিছে অৰ্থনৈতিক আৰু সামাজিক পৰিষদ, আৰু ডি দিছে ন্যাসৰক্ষী পৰিষদ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, সাধাৰণ সভা। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰসংঘৰ অতি গুৰুত্বপূৰ্ণ অংগটো হ'ল? ৰাষ্ট্ৰসংঘৰ অতি গুৰুত্বপূৰ্ণ অংগটো কি সুধিছে? অপশ্যন এ নিৰাপত্তা পৰিষদ, বি সাধাৰণ সভা, চি অৰ্থনৈতিক আৰু সামাজিক পৰিষদ, আৰু ডি দিছে ন্যায়ৰক্ষী পৰিষদ। শুদ্ধ উত্তৰটো হৈছে এ, নিৰাপত্তা পৰিষদ। নিৰাপত্তা পৰিষদ হৈছে ৰাষ্ট্ৰসংঘৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংগ। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰসংঘ গঠন হোৱাৰ সময়ত পৰিষদৰ স্থায়ী সদস্য আছিল, মানে ৰাষ্ট্ৰসংঘৰ গঠন হোৱাৰ সময়ত পৰিষদৰ স্থায়ী সদস্য কিমান আছিল সুধিছে। অপশ্যন এ দিছে 5 জন, বি 6 জন, ডি চি দিছে 10 জন, আৰু ডি দিছে 15 জন। আৰু এইটো নিশ্চয় জানাই চাগে 5 জন। এইবাৰ এতিয়ালৈকে 3 বাৰ ক'লোঁ, এইটো মনত থাকি যাব লাগে 5। নেক্সট কুৱেশ্যন, নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্যসকলক নিৰ্বাচন কৰে। 10খন ৰাষ্ট্ৰ মানে অস্থায়ী সদস্য হিচাপে থাকে, চ' তেওঁলোক কেইবছৰৰ মূৰে মূৰে নিৰ্বাচন কৰা হয় সুধিছে। অপশ্যন এ দিছে 2 বছৰৰ বাবে, বি দিছে 9 বছৰৰ বাবে, চি দিছে 3 বছৰৰ বাবে, আৰু ডি দিছে 5 বছৰৰ বাবে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, 2 বছৰৰ বাবে। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰসংঘৰ প্ৰধান প্ৰশাসনিক বিষয়া হৈছে। ৰাষ্ট্ৰসংঘৰ প্ৰধান প্ৰশাসনিক বিষয়া হৈছে সুধিছে। অপশ্যন এ দিছে সচিব প্ৰধান, বি দিছে সচিবালয়, চি দিছে সাধাৰণ সভা, আৰু ডি দিছে নিৰাপত্তা পৰিষদ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, সচিব প্ৰধান। নেক্সট কুৱেশ্যন, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, বৰ্তমান ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান, বৰ্তমান ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান কোন হয় হৈছে? অপশ্যন এ দিছে কোফি আনান, বি দিছে বেন কিমুন, চি দিছে কুট ৱালহাইম, আৰু ডি দিছে এণ্টনিঅ' গুটাৰেছ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি, এণ্টনিঅ' গুটাৰেছ, এইটো মনত ৰাখিবা। নেক্সট কুৱেশ্যন, আন্তৰ্জাতিক সাংস্কৃতিক সমন্বয়ৰ বাবে গঠন কৰা অনুষ্ঠানটো হ'ল? আন্তৰ্জাতিক সাংস্কৃতিক সমন্বয়ৰ বাবে গঠন কৰা অনুষ্ঠানটো কি হয় সুধিছে। অপশ্যন 4 দিয়া আছে, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি, ইউ এন ই এছ চি অ'। নেক্সট কুৱেশ্যন, ইউনেস্কোৰ প্ৰধান কাৰ্যালয় ক'ত অৱস্থিত হৈছে? অপশ্যন এ দিছে পেৰিছত, বি দিছে ৰোমত, চি দিছে জেনেভাত, আৰু ডি দিছে নিউয়ৰ্কত। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, পেৰিছত। কুৱেশ্যন, আন্তৰ্জাতিক ন্যায়ালয়ৰ প্ৰধান কাৰ্যালয় অৱস্থিত, আৰু এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এ দিছে ৰোমত, বি দিছে নিউয়ৰ্কত, চি দিছে ডি হেগত, আৰু ডি দিছে জেনেভাত। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, নিউয়ৰ্কত। নেক্সট কুৱেশ্যন, আন্তৰ্জাতিক ন্যায়ালয়ত থকা ন্যায়াধীশৰ সংখ্যা কিমান? এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আন্তৰ্জাতিক ন্যায়ালয়ত থকা ন্যায়াধীশৰ সংখ্যা কিমান? অপশ্যন এ দিছে 15 জন, বি দিছে 12 জন, চি দিছে 20 জন, আৰু ডি 21 জন। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, 15 জন। নেক্সট কুৱেশ্যন, পাৰ্লিয়ামেণ্ট কোন দেশৰ সংসদ? আৰু এইটোতো ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। অপশ্যন এ দিছে ব্ৰাজিল, বি দিছে ভাৰত, চি অষ্ট্ৰেলিয়া, আৰু ডি দিছে জাপান। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, ভাৰত। নেক্সট কুৱেশ্যন, আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংসদক কি বুলি কোৱা হয়? অপশ্যন এ দিছে ফেডাৰেল পাৰ্লিমেণ্ট, বি দিছে কংগ্ৰেছ, চি দিছে নেছেট, আৰু ডি দিছে ডুমা। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, কংগ্ৰেছ। নেক্সট কুৱেশ্যন, আৰু আজিৰ ছেশ্যনটো এইটো লাষ্ট কুৱেশ্যন হয়, ইটালীৰ সংসদ সভাক কি নামেৰে জনা যায়? অপশ্যন এ দিছে ফেডাৰেল পাৰ্লিমেণ্ট, বি দিছে কংগ্ৰেছ, চি দিছে নেছেট, আৰু ডি দিছে চিনেট। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি, চিনেট। আজিৰ কুৱেশ্যনখিনি ইমানেই আছিলে, বহুত কুৱেশ্যন আছিলে দেখিছাই তোমালোকে, 119টা কুৱেশ্যন। চ' ইয়াৰ পৰা মই ছিলেক্ট কৰি যিকেইটা পালোঁ সেইকেইটা তোমালোকক, ইম্পৰ্টেণ্টকেইটা মই তোমালোকক দি দিছোঁ। আৰু নেক্সট মই কাইলৈৰ পৰা 2টাকৈ ভিডিঅ' দিম, ট্ৰাই কৰিম 2টাকৈ দিবলৈ ট্ৰাই কৰিম, কাৰণ বহুত টাইম লাগে, কাৰণ ইডিট কৰাৰ পৰা ধৰি তোমালোকক ছিলেক্ট কৰিব লগা হয় কুৱেশ্যনখিনি। চ' 2টাকৈ দিবলৈ ট্ৰাই কৰিম আৰু তোমালোকেও ছাপৰ্ট কৰি যাবা। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে, কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱাৰ আশা। আজিলৈ বাই, জয় অসম।